অনুষ্ঠান তাৰ প্ৰস্তুতি পৰ্ব ইতিমধ্যে চলি আছে মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত এই স্থানতে আচলতে তেখেতৰ যি মূল যি কাৰ্যসূচী শেষকৃত অনুষ্ঠান এই স্থানতে অনুষ্ঠিত হ'ব তাৰ বাবে ইতিমধ্যে জোখমাক লৈছে বিভাগীয় বিষয়াসকলে আৰু মন্ত্ৰী কেশৱ মহন্ত আহি এই স্থানত উপস্থিত হৈছে আমি আপোনালোকক সেই পৰিৱেশটো অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ মন্ত্ৰীগৰাকীয়ে সকলোখিনি ইতিমধ্যে তেওঁ বুজ লৈছে আৰু বৰ্তমান সময়ত আমি দেখুৱাইছোঁ যে এই যি শেষকৃত অনুষ্ঠান সুচাৰুৰূপে যাতে সম্পন্ন কৰিব পাৰি তাৰ বাবে ইতিমধ্যে সকলোখিনি যাৱতীয় প্ৰস্তুতি কিমান কি অগ্ৰগতি হৈছে সেয়া তেখেতে নিজে বুজ লৈছে বিভাগীয় বিষয়াসকলৰ পৰা আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও আজি ইয়ালৈ অহাৰ কথা আছে প্ৰস্তুতি বুজ লোৱাৰ বাবে আৰু ইতিমধ্যে ৰাজ্য চৰকাৰে ৰাষ্ট্ৰীয় মৰ্যাদাৰে তেখেতক শেষকৃত্য সম্পন্ন কৰাৰ বাবে সকলোখিনি প্ৰস্তুতি ইতিমধ্যে সম্পন্ন কৰিছে কাইলৈ সোণাপুৰত সোণাপুৰৰ কমাৰকুছি এইখিনি স্থানতে যি দহ বিঘা ভূমি চৰকাৰী ভূমি আছে ইয়াতে জুবিন গাৰ্গৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হ'ব আৰু সৰু সজাই ভোগেশ্বৰ বৰুৱা ক্ৰীড়া প্ৰকল্পৰ পৰা পুৱা আঠ বজাত তেখেতৰ পাৰ্থিৱ শৰীৰ লৈ অনা হ'ব সোণাপুৰ অভিমুখে আৰু এক বিশাল আচলতে সমদলেৰে জুবিন গাৰ্গক সকলোৱে অসুশিক্তনয়নেৰে শ্ৰদ্ধাঞ্জলি জনাই ইয়ালৈ তেওঁলোকে লৈ আনিব আৰু জুবিন গাৰ্গৰ নস্বৰ্দেহ এই স্থানতে তেখেতৰ অন্ত্যেষ্টিক্ৰিয়া কৰা হ'ব অৰ্থাৎ পঞ্চভূতত বিলীন হ'ব জুবিন গাৰ্গ কাইলৈ দিনটোত মাজত মাত্ৰ কেইটামান ঘণ্টা সকলোৱে যথেষ্ট আৱেগিক হৈ পৰিছে সকলোৰে চকু এক প্ৰকাৰ সেমেকি উঠিছে কাৰণ কোনেও নিজৰ মৰমৰ এজন শিল্পীক এনেদৰে হেৰুৱাব নিবিচাৰে অকালতে জুবিন গাৰ্গ আমাৰ মাজৰ পৰা নোহোৱা হৈ যোৱাটো এই মুহূৰ্তত এক অবিশ্বাস্য অকল্পনীয় বুলি বহুতে আচলতে এই মুহূৰ্তত মনত ভাবি লৈছে গতিকে মই দেখুৱাইছোঁ বিভাগীয় মন্ত্ৰী কেশৱ মহন্ত তেওঁ এই মুহূৰ্তত সকলোখিনি ইয়াৰ প্ৰস্তুতি পৰ্বৰ বুজ লৈছে যিহেতু কাইলৈ ইয়াতে প্ৰেক্ষিত অনুষ্ঠান হ'ব আৰু ৰাষ্ট্ৰীয় মৰ্যাদাৰে অসমৰ হাৰ্থ হাৰ্থপ জুবিন গাৰ্গক তেখেতক যি শেষকৃত্য তথা চিৰবিদায় সকলোৱে আচলতে জনাব মই দেখুৱাইছোঁ সোণাপুৰৰ কমাৰকুছিৰ এই যি আচলতে দহ বিঘা ভূমি আছে এই পৰিসৰৰ দহ বিঘা ভূমিতেই বিশেষভাৱে আচলতে তেখেতৰ অন্তেষ্টিক্ৰিয়া অনুষ্ঠান হ'ব মই অকণমান আগুৱাই আহিবলৈ চেষ্টা কৰিম য'ত আচলতে তেখেতৰ মূল অনুষ্ঠান মূল এই কাৰ্যসূচী সমাপন হ'ব এই স্থানতে ইতিমধ্যে ইয়াৰ জোখমাখ ইতিমধ্যে ইয়াৰ চক্ৰ বিষয়াৰ চক্ৰ কাৰ্যালয় বিষয়া কাৰ্যালয়ৰ বিষয়াসকলে ইতিমধ্যে লৈছে আৰু এই স্থানত এইখিনি স্থানতে কাইলৈ তেখেতৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হ'ব কাষতে আছে সাতাইছ নং ৰাষ্ট্ৰীয় ঘাইপথ সাতাইছ নং ৰাষ্ট্ৰীয় ঘাইপথৰ তিনি কিলোমিটাৰ ব্যাসাৰ্ধ আচলতে কোনো ধৰণৰ যান বাহন তেওঁলোকৰ চলাচল সম্পূৰ্ণৰূপে বন্ধ কৰা হৈছে কাৰণ অগণন অনুৰাগী লক্ষ লক্ষ অনুৰাগীৰ শুভাকাংক্ষীয়ে কাইলৈ এই স্থানত তেওঁলোকে যিহেতু ভিৰ কৰিব গতিকে সকলোখিনি এই মুহূৰ্তত প্ৰস্তুতি কেনে হৈ আছে কি পৰ্যায়ত আগবাঢ়িছে সেয়া আচলতে বৰ্তমান সময়ত ৰাজ্য চৰকাৰৰ হৈ মন্ত্ৰী কেশৱ মহন্তই এইখিনি বুজ লৈছে আমি মন্ত্ৰীগৰাকীৰ সৈতে অকণমান কথা পাতিব চেষ্টা কৰিম কিন্তু আপোনালোকক এই মুহূৰ্তত পৰিৱেশটো অকণমান দেখুৱাই গৈছোঁ যে ৰাজ্য চৰকাৰৰ ফালৰ পৰা সকলোখিনি ব্যৱস্থাপনা ইতিমধ্যে কৰা হৈছে যোৰহাটবাসীয়ে বিশেষভাৱে জুবিন গাৰ্গৰ অন্তেষ্টিক্ৰিয়া অনুষ্ঠান তাত যোৰহাটত সম্পন্ন কৰাৰ বাবে আহ্বান জনাইছিল কিন্তু পৰিয়ালৰ অনুগ্ৰহত চৰকাৰে সোণাপুৰৰ কমাৰকুছিৰ এই স্থান ইতিমধ্যে চূড়ান্ত কৰিছে আৰু ইয়াতে তেখেতৰ সমাধিস্থল ইয়াতে কাইলৈ হ'ব গতিকে এই মুহূৰ্তত আমি পৰিৱেশটো আপোনালোকক দেখুৱাইছোঁ মন্ত্ৰী কেশৱ মহন্ত আছে মই পোনপটীয়া সম্প্ৰচাৰ আছোঁ কাম কিমান আগবাঢ়িছে আৰু কাই আপোনালোকে সকলোৱে দেখিছে দ্ৰুত গতিত কাম আগবাঢ়িছে আৰু যোৱাকালি যিখিনি দেখিছিলে তাৰটো এটা সম্পূৰ্ণ পৰিৱৰ্তন দেখিছে আজি সন্ধ্যা সময়লৈ সকলোখিনি সম্পূৰ্ণ হ'ব সৰু সজাই পৰা কিমান সময় দি কাইলৈ সৰু সজাইৰ পৰা মাননীয় মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে আঠ বজাত তাত যাত্ৰা আৰম্ভ কৰিব এয়াৰ মন্ত্ৰী কেশৱ মহন্তই ইতিমধ্যে সেই কথা কৈছে যে আঠ বজাত সৰু সজাই ভোগেশ্বৰ বৰুৱা ক্ৰীড়া প্ৰকল্পৰ পৰা তেখেতৰ নস্বৰ দেহ লৈ অনা হ'ব আৰু তাৰপিছতেই ইয়াত আনি হয়তো আনোতে দুই তিনি ঘণ্টা সময় লাগিব কাৰণ এক দীঘলীয়া সমদল হ'ব কাৰণ অজস্ৰ অনুৰাগীয়ে ৰাজপথৰ ৰাতিত কালি যিদৰে বিমান বন্দৰৰ পৰা কাহিলীৰ পৰা ঘৰখনলৈ অনাৰ সময়ছোৱাত অঘণ অনুৰাগীয়ে ভিৰ কৰিছিল তেনেধৰণে কাইলৈও সৰু সৰু সজাইৰ পৰা সোণাপুৰলৈ লৈ অনাৰ পথছোৱাটো নিশ্চিতভাৱে লক্ষ্য লক্ষ্য অনুৰাগীয়ে তেখেতক অশ্ৰোহিত নৰেণেৰে শ্ৰদ্ধাঞ্জলি জনাব গতিকে এই মুহূৰ্তত সোণাপুৰত সকলো কাম কাজ যুদ্ধকালীন তৎপৰতাৰে এই মুহূৰ্তত চলি আছে